বিহুৰ বজাৰো কৰিম লগতে আমদলি টোপো পাৰিম গৰু গা ধুৱাবলৈ জোৰ জাৰো কৰিম কিন্তু প্ৰথমে মৌকন্ত ঘৰৰ ফালে যাবতো দিয়ক গৰুক লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা বুলি কৈ পেলাই যায় গাত জাতিলাও তিয়হ হালধি থেকেৰা মাৰে তাৰ বাবেই অলপমান প্ৰস্তুতি আমাৰ ঘৰত পিছে গৰু নাই তথাপি একো নাই মই হেণ্ডাল গৰু থাকোতে আৰু গৰু লাগে জানো গতিকে নিজে গা পাত ধুনীয়াকৈ ধুলো এতিয়া পিছে হাবিয়ে বননিয়ে ঘূৰি ফুৰাৰ এটা ৰহস্য আছে সৌটোৱে গছত ইনে উঠি থকা নাই আমদলি টোপ পাৰিছে আমদলি টোপ খাবলৈ পাও নে নাপাও নাজানো আমদলি টোপতকৈ মানুহৰ সংখ্যাহে বহুত বেছি আজি পিছে গৰু বিহু কিন্তু গৰু ধেত তেৰি বিহু বিহু লগা নাই গা গতিকে অলপমান বিহু বিহু লাগক বুলিয়ে মিউজিকটো লগাই দিলো তাৰ পিছত মই ঘৰলৈ আহি চিধাই গাহৰি মাংসই দি ভাত খালো ভাত খোৱাৰ মাজতে আমদলি টোপ আহিল আৰামত খাই বৈ আকৌ যোৰহাট যাওঁ যোৰহাটত পিছে উপস্থিত হলো এতিয়া বোলো অলপমান বজাৰে কৰো বজাৰত দৰদাম মৰাৰ কথানো কি কম মোৰ দৰদামত দোকানীজন বেহুচ নহলে হল দোকানীজন বেহুচ নহলে কিন্তু মোক বেহুচ কৰিবলৈ মোৰ লগৰ কেইটা আহি পালে বাৰু আপোনাৰ লগত কথা নাপাতো এতিয়া আকৌ লগ পাম